নমস্কার, স্বাগতম জানাইছো মোৰ আন এটি নতুন ভিডিওলৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালেই আছোঁ। তো যিহেতু বিহুৰ বতৰ, গতিকে ভাবিছোঁ অসমীয়া গহনা আনিবলৈ যাওঁ। অসমীয়া গহনাৰ কি কি কালেকশ্যন আছে আপোনালোককো কৈ দেখাম। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এয়া কেঁচা গহনাৰ দোকান আহি পালোঁ। আহকচোন আপোনালোককো ভিতৰলৈ লৈ যাওঁ। ইয়াত বিভিন্ন ধৰণৰ জুৱেলাৰী কালেকশ্যন আছে, অসমীয়া গহনাৰ ডিজাইন আছে, আপোনালোকে চাব পাৰিব। আৰু এয়া অৰিজিন মঙলদৈৰ ব্ৰাঞ্চ আৰু পাঠশালাতো ইয়াৰ ব্ৰাঞ্চ আছে। ইয়াত বিহুৰ কাৰণে অফাৰ দি থকা হৈছে। আপোনালোকে যিকোনো 1000 টকাৰ বা তাতকৈ বেছি কিনিলে আপোনালোকে ধুনীয়া ধুনীয়া অফাৰ পাব, গিফ্ট পাব। আৰু যদি আপোনালোকে ইয়াত মেম্বাৰশ্বিপ হয় তেতিয়াহ'লে এক্সট্ৰা 10% ডিছকাউণ্ট পাব। আহকচোন ভিতৰৰ পৰা আপোনালোকক দেখাওঁ কি কি কালেকশ্যন আছে। জুনবিৰিৰ পৰা আৰম্ভ কৰি ঢোলবিৰি, মণিমালা, মানতাচা, বিভিন্ন ধৰণৰেই আমাৰ অসমীয়া গহনাবোৰ ইয়াত উপলব্ধ। গতিকে আহক, আপোনালোকক দেখাইছোঁ, আপোনালোকেও চাই যাওক এবাৰ। বজাৰৰ পৰা আৰু মই মণিমালাৰ ছেট এটা আনিছোঁ। যিহেতু মই আগৰ ভিডিঅ'ত গহনা দেখাওঁতে আপোনালোকক কৈছিলোঁ মই চিম্পল বস্তুবিলাক খুব ভাল পাওঁ, যিহেতু আপোনালোকে সদায় ডেইলি ৱেৰো যাতে কৰিব পাৰে, খুব হেভি বস্তুবোৰ নলওঁ। মণিমালা লৈছোঁ 1 বলৰ। গতিকে আহক এবাৰ দেখাই দিওঁ, দেখাবলৈ লৈছোঁ আপোনালোকক। আৰু ইয়াত এনেদৰে গোটেই ষ্টাম্প মাৰি আৰু ছিগনেচাৰ কৰি দিছে, কাৰণ এইটো 15 ইয়াৰ্ছৰ ৱাৰেণ্টি হয়। 15 বছৰ আগত যদি কিবা বেয়া হয়, আৰু এয়া এখন কাৰ্ডো দিছে তেওঁলোকে, যদি 15 বছৰ আগত বেয়া হয় তো তেওঁলোকে এইটো ৰিপ্লেচ কৰি দিব। তো আহক গহনাখিনি দেখাই আছোঁ। আৰু এয়া মণিমালা আপোনালোকে জানেই সবেই চিম্পল, গতিকে এইটোৱে আছিলে। কাণফুলিযোৰ দেখাইছোঁ, মই ৰঙা বহুত ভাল পাওঁ, কাৰণ ৰঙাটো পিন্ধিলে ধৰক এনেও ব্ৰাইট লাগে আৰু আপোনালোকে সবৰে লগত মিলাই পিন্ধিব পাৰে। বিভিন্ন ধৰণৰ ভেৰাইটিজ অফ কালেকশ্যনত আছে, আপোনালোকে য়েল্লো, গ্ৰীণ, ব্লেক যেনেকুৱা ধৰণৰ বিচাৰে ল'ব পাৰে। দেখাই দিছোঁ এনেকুৱা। আৰু এয়া মোৰ কাণফুলিটো। এইখিনিয়ে আছিলে। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। লগ পাই আছোঁ আন এটি নতুন ভিডিঅ'ত। আজিলৈ বাই বাই।